লকডাউন সন্দৰ্ভত প্ৰাক্তন মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেওঁ আজি কি ক'লে সংবাদ মাধ্যমৰ আগত লকডাউন সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰি শুনক যিভাৱে বাঢ়িছে নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰতেই হওক আৰু বিশেষকৈ লকডাউনৰ দ্বাৰা সমস্যাটো সমাধান নহয় বিশেষ য'ত গুৰুত্ব দিব লাগে যেনেকৈ মাস্ক পৰিধান কৰা ছ'চিয়েল ডিষ্টেন্স অলপ দূৰত ৰখা সামাজিক দূৰত্ব আৰু হাতখন ধুই থকা বা চেনিটাইজাৰ কৰাৰ যাৰ ওপৰত গুৰুত্ব দিব লাগে যি ধৰণে ইয়াক ইমপ্লিমেণ্ট কৰিব লাগে পুলিচৰ দ্বাৰাই হওক বা ৰাইজৰ সহযোগিতা কৰিয়েই হওক এই সকলো ক্ষেত্ৰত অসম চৰকাৰ যে সম্পূৰ্ণ ব্যৰ্থ হৈছে তাত সন্দেহ নাই সেয়েহে আমি ভাবোঁ যে আকৌ যদি এই গুৱাহাটীতেই হওক বা আন ঠাইত যদি লকডাউনৰ বঢ়াবলৈ হয় মই ভাবোঁ ই অসমৰ কাৰণে এটা ছুইচাইডিকেল ডিচিশ্যন হ'ব বুলি ভাবোঁ ইয়াৰ দ্বাৰা সমস্যা সমাধানটো বাদেই আমাৰ সমস্যা আৰু কৰোণা সংক্ৰান্ত নিয়ন্ত্ৰণ ক্ষেত্ৰতেই হওক আন বেমাৰৰ নিয়ন্ত্ৰণ ক্ষেত্ৰতেই হওক প্ৰাইচ ৰাইজৰ ক্ষেত্ৰতেই হওক বা যিসকলে দৈনন্দিন হাজিৰা কৰি খাই আছে এইসকলৰ আজি যিসকলৰ আজি দৰিদ্ৰতাৰ নিবাৰণৰ ক্ষেত্ৰতেই হওক এই সকলো ক্ষেত্ৰত দত্ত হৈ সমস্যা সমাধান কৰাৰ পৰিৱৰ্তে আৰু গুৰুতৰ সমস্যাই উদ্ভাৱন হ'ব সেয়েহে মই চৰকাৰক অনুৰোধ কৰিছোঁ যে লকডাউনটো এক্সটেণ্ড নকৰিব আৰু যিটো নিয়ম কানুন আছে তাক ষ্ট্ৰিক্টলি পালন কৰক আৰু ৰাইজক সকাহ দিয়ক যিভাৱে বাঢ়িছে নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰতেই হওক